এয়া আমাৰ ঘৰত আছো মই আৰু এইজোপা দেখিছোঁ আপোনালোকে, মই বস্তু এটা দেখাইছোঁ। এইজোপা হৈছে বিলম্বী। বিলম্বী এনেকৈ গছৰ তলৰ পৰা লাগি থাকে। এইটো গছৰ গুৰিটো দেখিছে নহয়, এই গুৰিটোৰ পৰা এনেকৈ বিলম্বী লাগি থাকে। আপোনালোকে কোনে কোনে দেখিছে গম পাব, আৰু যিসকলে দেখা নাই চাওক। আৰু একদম বৃহৎ টেঙা, বহুত টেঙা, খাবলৈ বহুত মানে একদম মুখ চুখ ডেৰডেৰাই যায়, কিন্তু আচাৰ বনালে বহুত ধুনীয়া লাগে খাই। এয়া লাগি আছে, এনেকৈ থোপা থোপে লাগি থাকে, থোপা থোপকে লাগি থাকে, গোটেই গছজোপাত লাগি আছে, ভৰ্তি হৈ লাগি আছে। মই লৈয়ো যাম আচাৰ বনাওঁ, মই দেখিব এনেকুৱা মৰম লাগে নহয়। আৰু এয়া হৈছে গছ কাটি থৈছে, গছ কাটি এয়া খৰি বনাই থৈছে। এয়া আমাৰ ঘৰত বিহু লাগিলেই, মাঘ বিহুত খানা খাব সিহঁতি। এয়া লগাইছে, ড্ৰেছ চেছ কৰি পেলাই ওলালোঁ। আমি এফালে যাওঁ, অকণমান কাম এটা আছে, মোৰ অফিচিয়েল কাম এটা বুলি ক'ব পাৰি আৰু, অকণমান কাম এটা আছে, বাৰু কাম এটা আছে, আৰু পাৰ্লাৰ যাওঁ, চুলি কাটিম। চুলি তাৰমানে মই ডিব্ৰুগড়ত চুলি নাকাটোৱেই, তেনেকৈ নাজানো মই হেৰি কৰিবলৈ, ভাল পাৰ্লাৰ চাৰ্লাৰ ক'ত আছে ইমান তেনেকৈ মই নাজানো, আগৰ পৰা নাজানো যে, চিনাকি নহয় মোৰ। তো সেইকাৰণে নগাঁও আহিলে মোৰ পুৰণা চিনাকি মানুহ যিকেইখনৰ কাটি থাকোঁ সেই তেনেকৈ কাটিম বুলি ভাবিছোঁ। সেইকাৰণে যাওঁ পাৰ্লাৰ, যাওঁ, কৈ পেলাই দেখাই দিম ক'ত কি কৰোঁ, কেনেকৈ কাটোঁ। আৰু এতিয়া ইয়াহ মূৰ চুৰ ধুইবলৈ একদম পূৰা ৰেডি হৈ ওলাইছোঁ আৰু। আমাৰ ছাৰ, ছাৰ, ছাৰে গাড়ী মুচিছে, ছাৰে গাড়ী মুচি আছে, গোটেই লেতেৰা বোকা হৈ গ'ল, এইফালে এইবিলাক গোটেই বোকা বোকা, এইবিলাক সেয়া গোটেই চিটিকি চিটিকি বোকা লেতেৰা পৰিলে। দেখিলে নহয় বিলম্বী মই আগতেও দেখাম বুলি ভাবি আছিলোঁ, কিন্তু প্ৰায় থাকি থাকি যায়, আজি দেখাই দিছোঁ। সেইকাৰণে বিৰাট ধুনীয়া লাগে আৰু খাবলৈ বহুত টেষ্টি, কিন্তু টেঙা একদম বিকট টেঙা, মানে একদম মুখত দিয়াৰ লগে লগে ডাব চাত একদম টেক টেক একদম হিৰহিৰাই যায় আৰু, নোৱাৰি। কিন্তু আচাৰ বনালে বৰ ধুনীয়া হয় খাবলৈ। মই লৈ যাওঁ, প্ৰায় লৈ যাওঁ, আৰু ছিগি মোৰ বেছি ভাল লাগে, ছিগি পেলাই তেনেকৈ ঘৰ তাতে লৈ যাওঁ, আৰু বৰ মানে হেৰি বস্তুটো মজি যায়। আহি আছোঁ, আমাৰ বাইদেউহে আহিছে আজি, কিন্তু আমাৰ ফুচু নানিলোঁ না, ফুচু পৰীক্ষা, ফুচু পৰীক্ষা আছে সোমবাৰে, সেইকাৰণে আনা নাই, কিন্তু পূৰা গগন ফালিছে অহা সময়ত, তাইও আহিব আৰু। ক'ত তাইক আমি আনিম, তাইক নানিলোঁ, থৈ আহিলোঁ, মহা আহিলোঁ, তাৰপিছতে আমিয়ে আহি গ'লোঁ, তাইক নানিলোঁ। কিন্তু তাই ভাবি মানে আমি তাইক থাকি মাৰি আহিছোঁ আৰু, কিবা বেলেগৰ অফিচৰ কিবা কাম কৰিম বা কিবা কৰিম, তাইতো চালাক আচলতে জানে নহয়, তাই বহুত চিয়ানা হয়, তাই চব জানে। তাই যোৱাবাৰ মোৰ চুলিখিনি কাটিলোঁ, কাটি পেলাই দেখি পেলাই আকৌ তেতিয়া আকৌ ই কান্দি আছে, মইও বোলে ইয়াতে কাটিব পাৰিলোঁ, এতিয়া নেকাটে আকৌ, সেই দাদাই কাটিব। আপোনালোকে নগাঁও মানুহখিনি দাদাক চিনিয়ে পায়। কেনেকুৱা লাগিছে ক'ব দেই, মোক কাটি ল'লোঁ, মজাছে। তো এইটো কাট দিব নোৱাৰে, ডিব্ৰুগড়ৰ কোনো মই পাৰ্লাৰ নাজানো, চিনি নাপাওঁ, তো সেইটো কাৰণে মই ইয়াতে আজি আহি পেলাই কৰি ল'লোঁ। মই ইয়াৰ আগৰ বাৰু ইয়াতে কাট কৰিছিলোঁ, মোক তেতিয়া বহুতে সুধিছিলে ক'ত কাটিছিলা, তো মই ক'লোঁ, আৰু এইবাৰো আহি পেলাই ইয়াতে কাট কৰি ল'লোঁ। লাইনকো চা বাইদেউ, বাইদেউ ফ'কাছ লোৱা নাই, বাইদেউ ফ'কাছে লোৱা নাই, এইয়া এইজনী এতিয়া আহি গ'ল, লাইনত বহিছে এতিয়া কাটিব, এইয়া কাট হৈ গ'ল বাইদেউ, ঘূৰিলে মজা। এতিয়া বজাৰ কৰিবলৈ সোমাইছোঁ, আমাৰ ঘৰত বহুত নিগনি উপদ্ৰৱ যে, নিগনি ফাল ল'বলৈ সোমাইছোঁ, নিগনি ফাল, এয়া নিগনিৰ কাৰণে ফাল ল'ম, নিগনি ফাল ডাঙৰে ফাল ল'ব লাগিব, সৰুখন আমাৰ ভাঙি পেলাই খাই পেলাই অসত্ব বস্তু নিগনিকেইটা আমাৰ, এইবাৰ হাৰামি নিগনি এইকেইটা মৰিব। আৰু ইহঁতৰ বোলে নিগনি বোলে ফান বনালে, বোলে নিগনি ফানে বোলে নিগনি ফানখন বোলে ফানখন বোলে খাই থৈ যায় বোলে, এনেকুৱা ডাকু ভাঙি থৈ যায়, অঁ ভাঙি থৈ যায়, অঁ নিগনিয়ে ফান ভাঙি থৈ যায়, এনেকুৱা ডেঞ্জাৰ নিগনি। আৰু আৰু আঠাৰ যে কিতাপখন, এই আঠাৰ কিতাপ যে কিতাপখন খাই থৈ যায়, কি মৰম লগা, টিকি পিকি কটাৰী, এয়া অকণি অকণি কটাৰী লৈছোঁ, ইয়াত একডাল দা কটাৰী এসোপা বহুত কিবা কিবি আছে, মই আহিবলৈ ঠিকছে দা কটাৰী বিচাৰি ফুৰিছোঁ এতিয়া ইয়াত। আমি আহিলোঁ এতিয়া বজাৰ চজাৰ কৰি পেলাই, খালোঁ আমি এতিয়া আলু চপ,
গাড়ীতে খালো পেট পূজা কৰিলো নহলে আমাৰ হেৰি নহয় ভোক লাগিছে নহয় চাহে খাবলৈ নাপালো চাহ নাই খালি মানে আছে চাহটো লৈ আহি খাব নোৱাৰে সেই লগতে খাব লাগিব সেইকাৰণে থাকি গ'লো চাহটো খাবলৈ এটা সব বাচি গৈছিলে তো আমি পোৱালিৰ কাৰণে লৈ লৈছো আমাৰ মহে নেখালে সব ন আলু সব খাই ভাল নাপায় আমি হলে ভাল পাওঁ দেই আমি হলে টপটপকে খালো একদম পুৰা তিনিটা কিনি আনিছিলো তিনিটা আমি সব খাওঁ আৰু আমাৰ সেই মহায়ে নেখালে কাৰণে পোৱালিয়ে পাব এতিয়া সেইটো এনেই মানে আমি ভাবিছিলো যে আমি গাড়ীতে খাই বৈ হজম দি পেলাই ঘৰলৈ যাম নহ'লে তাই কামুৰিব নহয় তহঁতে এয়া খালি এয়া খালি তাৰমানে তাই জানে আমি ওলাই আহিলে যে ক'ৰবাত খাম তাই সেইটো জানে তাই সেইকাৰণে আমাক অহা সময়ত কামুৰি দি আছিলে মৌ যামকে তাৰপিছত এতিয়া আমি খাই গ'লে তাইতো এতিয়া হুলস্থুল কৰিব সেইকাৰণে এটা সব এয়া বাচি গ'ল যেতিয়া এইবোৰহে চবতকে ভাল চাহ বনাই কিন্তু এখনত বনাই নবনাই আগৰখনতহে বনাই নি ভাবটো দেখিছো দেখিছে পালো সেয়া চাহ এই আমার চাহ খোৱাত লাগিছে বাইদেউ এই ফোকাস ল ফোকাস নাই লোৱা তাইক এয়া চাহ খাইছো অ মোৰ চাহখিনি এয়া চাহ খাওঁ দেই মজা আছে চাহ খাই খাই গৈ থাকিম এতিয়া ঘৰলৈ আৰু যদি আপোনাৰ যদি অকণমান গাড়ী চাই উঠিবলৈ অকণমান হলেও ভয় লাগে আমাৰ লগত নুঠিব কেতিয়াও কাহানিও কৈছো আমি এতিয়া কথাটো ধুনীয়াকে সুগন্ধি নগাঁও বাইপাছৰ সুগন্ধিত ৰখি আছো এই আমাৰ ছাৰৰ অফিচৰ কোনোবা আহিব ন তোমাৰ বছ ইয়াৰ অফিচৰ বছ আহিব সেইকাৰণে আমি ৰখি আছো এতিয়া সিহঁতক লগ কৰিম আৰু সিহঁতি গুৱাহাটী গৈ আছো যে আমি এনেকে ৰখি পেলাই আৰু আড্ডা মাৰি মাৰি ৰখি আছো এইখিনিতে ধুনীয়া নাৰ্চাৰী আছে কৈছো নাৰ্চাৰীত যাওঁ ব'লা সোমোৱা বস্তু লওঁ নিনিয়ে মোক নিনিয়ে আমাৰ ছাৰে ৰৈ আছিলে ইমান সময় তাৰ বছৰ কাৰণে বছ আহিছিলে যে অফিচৰ আৰু সেইটো টাইমতে মই ফুল কিনি ল'লো এইটো পুলি মোৰ আছে তথাপিও মই আকৌ এটা দেখি পেলাই মোৰ মৰম লাগিলে গছ পুলিটো সেইকাৰণে আকৌ এটা কিনি ল'লো এই এয়া আমি যে আনিলো যে এয়া খাইছে এয়া দেখাই দে চবটো কি খাইছ এইটো এইটো কাউৰীটো দেখিছে আপোনালোকে এইটো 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 কাউৰীটো আমাৰ ঘৰতে থাকে এই অকণমানিৰ পৰা জন্ম হোৱাৰ পৰা সি এনেকৈ ঘৰতে থাকে আৰু ইয়াক কানু বুলি মাতে আমাৰ টিকিলিয়ে নাম দিছে তাক কানু কানু পোৱালি বুলি মাতিলে সি চাই এইয়া ইয়াৰ অকণমান প্ৰব্লেম আছে এবনৰ্মেলি তাৰ চুলি তুলি নাই ছাল বাকলি আকৌ ওলাই থাকে তেল তেলকৈ আৰু এনেকৈ মাতি থাকিলে সি চাই থাকে সেয়া এইটো কানু কানু কানুকৈ মাতে পোৱালিয়ে মাতিলেও আহে আৰু হাততে খাবলৈ দিয়ে হাততে খাবলৈ দিলে বোলে আহি যায় এয়া কি যে কাউৰীও পুহিবলৈ ধৰিলে আৰু আমাৰ ঘৰত আৰু এইজনীক চাপ এ কেঁচুৱা এ জুলিছে জোলনাত কি বাৰু ফটোৱা বাৰু এ সেইখন জীয়েকৰ জোলনা আৰু তাই বহিলৈ পেলাই জুলি আছে এনেকুৱা কাণ্ড তাই সেয়া আমাৰ ছাৰ ওলাইছে যায় আমাৰ ইয়াৰ ঘৰ বনোৱাৰ কাৰণে এইবিলাক বস্তু পেলাই থৈছে গোটেই লেতেৰা পেতেৰা গাড়ী সোমোৱাবলৈ যোগাই নাই এইয়া ওলাইছে পোৱালি বহিলে নেকি গাড়ীৰ ভিতৰত নাজানো ক'ত গ'ল এজনী এজনী এই বৰ বেয়া দেই চাগে এটা বদমাচ কৰিছে এয়া কি কৰিছে তই মোৰ লগত বল তই তই পৰি যাবি পৰি যাবি এনেকুৱা দন্দুৰী বহুত দন্দুৰী এজনী মইও যাওঁ মইও যাওঁ মইও যাওঁ আমি অকণমান অফিচৰ যিটো কামত আহিছো সেইটো কামত যাম এতিয়া এ আমি ধতুৰা ফুল ধতুৰা অ হব বনাই দিম ৰ এয়া ধতুৰা গোটেই
बंदर बहुत डांगर हे तो गई आस बंदर तो ए फेन प्रकांड बंदर टिका घूरा घूरा गई बंदर तो राम राम इत बोले बंदर बहुत आतंक गई आ देखाइसो जे एटा फुटेज किटा जे दिलु हे फुटेज किटा होइसे मय जेतु काम करने आहिसिलु मय एक्चुअली एटा अफिशियल काम करने आहिसिलु आरो हे काम तो कारणे मय इमान इमर्जेन्सी दुरा दुरी के आहिबोलगा होल आरो हे तु देखाइसिलु जे हे किनि कारणे एनके थामसम दिबो लागे हे अकनमन अफिशियल काम एटा मोर घरर काम एतु कारणे दुरा दुरी के आहिलु आरो आहि पेलाय पालु आहि साता खालु खाइ पेलाय आमार टिगली लगत एकदम पुरा खेला धुला किबा किबा काम थाके न ताइ लगत मोर बहुत क्या कभी कम तो तब कम करल पे माँस बनबले मोर इतना माँस बनवा पाल पड़े माँस बनालो तिलर लाडू बनबले कह माये तिलर लाडू बनालो ये क्या कभी विभिन्न कम मैं तक भात पानी खाऊ खा पे शुई जा लाख मर्णिंग एकदम मर्णिंग छतमान बजाते आम इफाले जा मैंने कत जा देखामे मैं इतने भाकाले शु जाकाल कटा साढ़े नटा बजे हल और यार कौशिकर अकबा अफिशियल मिटिंग चलि आसे अनलैन मिटिंग तो मिटिंग सेटिंग खत्म कर लो बोले शु जा लाख।